এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু প্ৰাসংগিক। নমস্কাৰ শ্ৰোতাসকল, আজিৰ প্ৰাসংগিকত শুনক চৰহা পোকৰ উপদ্ৰৱ সন্দৰ্ভত শিৱসাগৰৰ জিলা কৃষি বিষয়া আশিষ বৰাৰ সৈতে হোৱা এটি কথোপকথন। তেখেতৰ সৈতে কথা পাতিছে শিৱসাগৰৰ পৰা আমাৰ সংবাদদাতা মুজাহিদ আলীয়ে। ডাঙৰীয়া, আমি আপোনাৰ পৰা জানিব বিচাৰিম যে শেহতীয়াকৈ শিৱসাগৰ জিলাত চৰহা পোকৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে, গতিকে কৃষকসকল উপকৃত হ'ব পৰাকৈ আমি কিছু কথা পাতিম আজি। আৰু প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই চৰহা পোকৰ যি উপদ্ৰৱৰ ঘটনাবিলাক, এইবিলাকৰ আমি যদি প্ৰাথমিকভাৱে চাবলৈ যাওঁ কি ধৰণে তেওঁলোকে ধান খেতিত সৰ্বাধিক পৰিমাণে অনিষ্ট কৰে। হয়, চৰহা পোক এটা অনিষ্টকাৰী পোকৰ ভিতৰতে পৰে। আমাৰ ধান খেতিত বিভিন্ন পোকৰ বিভিন্ন সময়ত আক্ৰমণ দেখা যায়। তাৰ ভিতৰত ধৰক বেছিকে মজাখোৱা পোক বা আমাৰ হু পোকে বা আমাৰ ধানৰ নৰা কুটি দিয়া এনেকুৱা ধৰণৰ পোকৰ আৱিৰ্ভাৱ হৈ থাকে। তাৰ মাজতে শিৱসাগৰ জিলাত আমাৰ কিছুমান এনেকুৱা এৰিয়া আছে, আমাৰ ঠাই আছে যাক আমি ইংৰাজীত এণ্ডেমিক বুলি কওঁ। বছৰে বছৰে এই পোকটোৱে প্ৰাদুৰ্ভাৱ হৈ শস্যত অনিষ্ট কৰে। গতিকে প্ৰথমতে মই আমাৰ কৃষক ৰাইজৰ কাৰণে চৰহা পোকে কেনেধৰণে অনিষ্ট কৰিব পাৰে বা পোকটো দেখাত কেনেকুৱা সেই বিষয়ে অলপমান কৈ ল'ব বিচাৰিছোঁ। যে চৰহা পোকটো আমাৰ কলা বৰণৰ এটা পোক আৰু তাৰ গাত হোমজাতীয় অকণমান কাঁইটীয়া নিচিনা বৰণ থাকে, গতিকে সহজতে পোকটো পূৰ্ণাংগ পোকটো ধাননি পথাৰত দূৰৰ পৰাই তাক দেখা পোৱা যায়। এক কথাত ক'বলৈ গ'লে ডাঙৰ ওকণি এটা বুলি ক'লেও মানে সহজতে ধৰিব পাৰি। এতিয়া ইয়াৰ যিটো আক্ৰান্ত কৰাৰ ধৰণ সেইটো আমাৰ দুই ধৰণে ই আক্ৰান্ত কৰে খেতিডৰা, আৰু ধান খেতিত বিশেষকৈ পলু অৱস্থাতো সি খায় যথেষ্ট পৰিমাণে আৰু পূৰ্ণাংগ পোকটোও কিছু অনিষ্ট সাধন কৰে। আৰু ইয়াৰ আটাইতকৈ এটা উল্লেখযোগ্য ঘটনা, ইয়াৰ বেলেগ পোকবিলাকে খোৱাৰ ধৰণ হয়তো পাতটো খাই দিয়ে এনেকুৱা কৰে, কিন্তু এই পোকটোৰ এটা উল্লেখযোগ্য দিশ হ'ল যে আমাৰ সেউজীয়া অংশটো যিটো আমি পত্ৰ শৰীৰ বুলি কওঁ পাতত, সেই পত্ৰ শৰীৰটোহে খায়। সেইকাৰণে আমি ধানৰ পাতখিলা সম্পূৰ্ণকৈ থকা দেখা পাওঁ কিন্তু বগা কৰি দিয়ে মানে পত্ৰ শৰীৰ, ক্লৰফিলটো সি খাই পেলায়। আৰু ক্লৰফিলটো খাই দিয়ে কাৰণে মানে উৎপাদনটো অকণমান কম কেনেকৈ হ'ব পাৰে, যিহেতু খাদ্য প্ৰস্তুত কৰে হালুৰ সংশ্লেষণৰ দ্বাৰা আমি জানো, গতিকে বস্তুৱে সূৰ্যৰ পৰা ৰশ্মি লয় আৰু শিপাৰ যোগেদি পানী আহৰণ কৰে আৰু এই সেউজীয়া অংশতে পত্ৰ শৰীৰত এই ক্লৰফিলৰ দ্বাৰা খাদ্য যিটো গছে পাব লাগে সেইটো পুষ্টিটো পায়। গতিকে যিহেতু পোকটোৱে আমাৰ সেউজীয়া অংশটো খাই দিয়ে, বগা কৰি দিয়ে, দূৰৰ পৰা আমি ধাননি কথা দ্বাৰা বেছি আক্ৰান্ত হোৱা অঞ্চল একে জ্বলি যোৱাৰ নিচিনাকৈ লাগে, পাতবোৰ সৰি যোৱা, বগা পৰি যোৱা দেখা যায়। হয় হয়, গতিকে সি পেষ্টটো খাই দিয়ে, এইটো দুই ধৰণে খায় মই কোৱাৰ ধৰণে পলু অৱস্থাত। আৰু ইয়াৰ ইণ্টাৰেষ্টিং এটা দিশ আৰু এটা যে পোকটোৱে পাতৰ ভিতৰত কণী পাৰে। জেনেৰেলি কিছুমান পোকে আছে মজাঘা চজা হোৱা ওপৰতে পাৰে আৱৰণৰ, কিন্তু ই পাতৰ ভিতৰত কণী পাৰে। গতিকে যেতিয়া পলুটো হয় সেই পলুটোৱে ভিতৰি ভিতৰি সেউজীয়া অংশটো অনায়াসে খাই দিয়ে। ধানৰ খেতিপথাৰত এই পোকটোৰ যিহেতু যথেষ্ট পৰিমাণে উপদ্ৰৱ দেখা যায়, গতিকে আমি ইয়াৰ নিয়ন্ত্ৰণৰ বিষয়বিলাকৰ বিষয়ে আপোনাৰ পৰা কিছু জানিব বিচাৰিম। কেনেকুৱা কেনেকুৱা ধৰণে ইয়াক নিয়ন্ত্ৰণ কৰিব পাৰি? হয়, নিয়ন্ত্ৰণৰ কথা আমি যেতিয়া ক'বলৈ যাম তেতিয়া তিনিধৰণে ইয়াক আমি আচলতে নিয়ন্ত্ৰণ কৰিব পাৰোঁ। ইয়াতে জৈৱিক ব্যৱস্থাৰ দ্বাৰাও আমি কৰিব পাৰোঁ নিয়ন্ত্ৰণ, আৰু কিছুমান আমাৰ ঘৰুৱা পদ্ধতি আছে সেইধৰণে আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ। আৰু শেষৰ অৱস্থাত আমি যদি প্ৰথমতে এই দুটা নিয়ন্ত্ৰণৰ ব্যৱস্থালৈ যোৱা ভাল আমাৰ কৃষকসকলে, যদি এই দুটাত আমি দেখোঁ যে নিয়ন্ত্ৰণ হোৱা নাই, বেছি এৰিয়া আমাৰ ক্ষতিগ্ৰস্ত হৈছে, তেতিয়াহে আমি ৰাসায়নিকৰ ফালে যাব লাগে। মানে প্ৰথমে তেওঁলোকে ঘৰুৱা আৰু জৈৱিক ব্যৱস্থাবিলাক ল'ব লাগে আৰু শেষৰ ফালে তেওঁলোকে ৰাসায়নিক ব্যৱস্থালৈ যাব লাগে। ঘৰুৱা ব্যৱস্থাবিলাক কি হ'ব পাৰে? এতিয়া ঘৰুৱা ব্যৱস্থা এনেকুৱা ধৰণৰ, মই যিহেতু উল্লেখ কৰিয়ে গ'লোঁ ইতিমধ্যে যে পূৰ্ণাংগ পোকটোৱে কণীটো মানে ভিতৰ অংশত পাৰি দিয়ে, গতিকে আমি যদিও আমি পিছৰ পৰ্যায়ত ৰাসায়নিক অৱস্থালৈ যাওঁ পটককৈ ই মানে ৰাসায়নিক দ্ৰব্যটো নাপাবও পাৰে যিহেতু পাতৰ বিষয়ত কণীটো পাৰে। গতিকে কিছুমান আমি এনেকুৱা ঘৰুৱা ব্যৱস্থা আছে আমাৰ সহজতে গাঁওসমূহত আমি পাওঁ যে বগৰী ডাল মানে কাঁইটীয়া যিকোনো ডাল, ধৰক নেমু ডাল, বগৰী ডাল, এনেকুৱা ডাল কেইটামান যদি ছিঙি লয় আৰু কৃষকসকলে এফালৰ পৰা ধানিডৰা কোবাই যায় তেতিয়া পাতটো ফালি যাব, তাৰমানে ফালি গ'লে এই কণীটো আপোনাৰ অট'মেটিক সৰি পৰে তললৈ আৰু সি খাব নোৱাৰে। আৰু পিছৰ অৱস্থাত আমাৰ স্বাভাৱিক প্ৰক্ৰিয়াৰ দ্বাৰাই আকৌ আমি সেউজীয়া পাত পাব পাৰোঁ, গতিকে সেইটো এটা ভাল আমাৰ চৰহা পোকৰ ঘৰুৱা নিয়ন্ত্ৰণ পদ্ধতি। ইয়াৰ পিছত আমাৰ গাঁওসমূহত আমাৰ হাঁহৰ বা আমাৰ হাঁহ পোহেই আমাৰ লাগে,
গতিকে আমি যদি হাঁহখিনি আমি এৰি দিওঁ ধানৰ পথাৰত, সিও আমাৰ নিয়ন্ত্ৰণ আমাৰ পোকবিলাকত কৰিব পাৰে। আৰু পতংগবোৰ যদি বহুত চৰাই আছে, তাৰ বাবে আমি ধৰক ফুটুকলা চুটুকলা যদি ডাল আমি পথাৰৰ এবিঘা মাটিত 20-30টা ডাল ওত পুতি দিওঁ, তেতিয়াহ'লে তাত অনায়াসে আমাৰ যিবিলাক চৰাই আছে সেই চৰাইবিলাক তাত পৰিব পাৰে, বহিব পাৰে, বহি পেলাই এই যিটো পূৰ্ণাংগ পোক সেই তাক ই মানে খাই দিয়ে, খাই আমি এটা পাৰ্চেণ্টেজ আমি ইয়াৰ উপদ্ৰৱটো কমাই দিব পাৰোঁ। আন এটা আমাৰ গৰুৰ গোবৰ আমাৰ থাকেই আমাৰ কৃষক ৰাইজৰ ঘৰত, গতিকে গৰুৰ গোবৰত পানীৰ লগত মিহলাই যদি স্প্ৰে কৰি দিয়া হয় তেনেহ'লে আমি আক্ৰমণ অকণমান কম পাব পাৰোঁ। তাৰপিছতে নিমৰ জানি যে তাৰ এটা ৰাসায়নিক গুণ আছে, পেষ্টিচাইডৰ এটা তাৰ গুণ আছে, গতিকে নিম গছৰ পাত এইবিলাক যদি আমি অলপমান গুড়ি কৰি পিহি ছটিয়াই দিওঁ ওপৰত, গতিকে আৰু আমি জেনেৰেলি সচৰাচৰ কি হয় ধান গছত আলি দিয়ে সকলোৱে মাটিডৰাত, গতিকে আলিত যি দেখোঁ যে পিছৰ পৰ্যায়ত আলিত মানে বানবাতবিলাক গজি আহে, গতিকে আমি যিটো বোকাৰে লিপি দিয়া বুলি কওঁ আলিবিলাক, যদি সকলো কৃষক ৰাইজে এই আক্ৰান্ত অঞ্চলবিলাকৰ গোটেই পথাৰখিনি সমজুৱাকৈ আলিবিলাক লিপি দিব পাৰে, লেপন কৰিব পাৰে, তেতিয়া বনবাত তাত কম হয়, গতিকে আমি এনেকৈ ধৰণেও আমি অলপ কুকুৰাৰ আক্ৰমণটো কমাই দিব পাৰোঁ। আৰু ইয়াৰ উপৰি যদি আমি অন্যান্য জৈৱিক ব্যৱস্থাবিলাকৰ বিষয়ে জানিব বিচাৰোঁ, তেতিয়া জৈৱিক ব্যৱস্থাবিলাক কি হ'ব পাৰে ছাৰ? হয়, জৈৱিক ব্যৱস্থা বুলিলে আমি সেই পুনৰ নিমলৈ আহিছোঁ। এতিয়া নিমৰ পৰা আমাৰ বহুত কীটনাশক দ্ৰব্য আজিকালি পোৱা যায়, নিমৰ পৰা প্ৰস্তুত কৰে, তেনেকুৱা ব্ৰেণ্ড নেম হিচাপে ক'লোঁ নিমিন বুলি পায়, এগ্ৰী নিম বুলি পায়, তেনেকুৱা নিমৰ স্প্ৰে আমি যদি 1% স্প্ৰে কৰোঁ তেনেধৰণে এই পোকটো তেতিয়া মৰি নাযায়, কিন্তু সি ৰিপেলেণ্ট মানে আঁতৰি যাব কথাখিনিৰ পৰা, গতিকে আমি এনেকুৱা কৰিব পাৰোঁ। আৰু এটা আপোনাৰ বিউহেৰিয়া বিচেনা বুলি আমাৰ জৈৱিক কীটনাশকো বজাৰত উপলব্ধ, আৰু আমি বিভাগৰ ফালৰ পৰাও দি থকা হয় কৃষক ৰাইজক, গতিকে এই বিউহেৰিয়া বিচেনাও যদি আক্ৰান্ত অঞ্চলবিলাকত তেওঁলোকে স্প্ৰে কৰে তাৰ পৰাও তেওঁলোকে জৈৱিকভাৱে নিবাৰণ লাভ কৰিব পাৰে। জৈৱিক আৰু ঘৰুৱা পদ্ধতিৰ উপৰিও শেষৰ ব্যৱস্থা হিচাপে আমি ৰাসায়নিক ব্যৱস্থা কিছুমান ল'ব পাৰোঁ, এই ব্যৱস্থাবিলাক কি হ'ব পাৰে আৰু কেনেদৰে প্ৰয়োগ কৰিব লাগিব অকণমান সেই বিষয়ে ক'বচোন। হয়, এই দুটা ব্যৱস্থাৰ আমি যিকেইটা উল্লেখ কৰিলোঁ সেইকেইটা ব্যৱস্থাৰ দেখিছোঁ যে নিৰাময় হোৱা নাই, অধিকভাৱে মানে অনিষ্ট কৰি আছে পথাৰখনত, তেতিয়া আমি নিশ্চয় ৰাসায়নিক ব্যৱস্থাৰ ফালে যাব লাগিব। আৰু ৰাসায়নিক ব্যৱস্থাৰ কাৰণে যাওঁতে আমাৰ ক্লোৰোপাইৰিফাছ বুলি এটা ঔষধ আছে, সেইটো আমি প্ৰয়োগ কৰিব পাৰোঁ, বা লেমডা চাইহেলক্সিন বুলি এটা ঔষধ আছে, সেইটো আমি প্ৰয়োগ কৰিব পাৰোঁ, নাইবা এমামেক্টিন বেনজইট বুলি আন এটা আমাৰ ৰাসায়নিক ঔষধ আছে, এইবিলাক আমি 1 মিলিলিটাৰৰ পৰা 1.5 মিলিলিটাৰ প্ৰতি লিটাৰ পানীত মিশ্ৰণ কৰি আমি পথাৰত যদি প্ৰয়োগ কৰোঁ তেনেহ'লে আমি কৃষকসকলে নিশ্চয় সুফল পাব। কিন্তু এটা কথা মই এইখিনিতে উনুকিয়াই থ'ব বিচাৰিছোঁ যে যিহেতু আমি ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰিলে আমাৰ পলিউশ্যনৰ কথা আহি যায় লগত, গতিকে কৃষকসকললৈ আমি অনুৰোধ জনাম তেখেতসকলে যাতে যিটো নিয়মমতেই স্প্ৰে'টো কৰে আৰু গোটেই পথাৰখন সকলো কৃষকে মিলি যাতে একেদিনাই পথাৰখন স্প্ৰে' কৰিব পাৰে, এনেকুৱা হ'ব নালাগে যে আজি এজন কৃষকে স্প্ৰে' কৰিছে দুদিন পিছত আৰু এজনে স্প্ৰে' কৰিছে, গতিকে আমি যদি সমজুৱাকৈ গোটেই পথাৰখন আক্ৰান্ত পথাৰখন আমি একেদিনাই স্প্ৰে' কৰিব পাৰোঁ তেনেহ'লে নিশ্চয় কৃষকসকলে সুফল পাব। আৰু কেইটামান জানিবলগীয়া কথা, যিখিনি মানি চলিব লাগে কীটনাশক ঔষধ প্ৰয়োগ কৰিলে সেইখিনি কৃষকসকলে মানি চলিবৰ কাৰণে আমি অনুৰোধ জনাম তেখেতসকলক, স্প্ৰে' কৰাৰ দিনা তেখেতসকলে যাতে মুখখন ঢাকি লয়, মুখত গামোচা হ'লেও কিবা মাৰি লয়, আৰু চকুটো সাৱধানে ৰাখিব, আৰু বতাহৰ দিশে স্প্ৰে' কৰিব, মানে বতাহৰ বিপৰীত দিশে তেওঁলোকে যাতে স্প্ৰে' নকৰে, কাৰণ আমি সৰুটো স্বাস্থ্যও আমি চাব লাগিব কৃষকসকলৰ, গতিকে সেইটো ব্যৱস্থা যাতে কৃষকসকলে কৰে। চৰহা পোকৰ উপদ্ৰৱ হোৱাৰ পাছত ধানৰ উৎপাদনৰ ক্ষেত্ৰত কি প্ৰভাৱ পৰে বা কৃষকসকলৰ যিটো আৰ্থিক অৱস্থা তাত কি প্ৰভাৱ পৰে? হয়, খুব ভাল প্ৰশ্ন এটা আপুনি কৰিছে, এইটো সকলো কৃষকৰ জ্ঞাতাৰ্থে আমি জানিব বিচাৰিছোঁ যে মই যিহেতু উল্লেখ কৰিছোঁ হিচপাই যিটো চৰহা পোকে আক্ৰান্ত কৰিলে আক্ৰান্ত গছবিলাক মানে সেউজীয়া অংশটোহে খাই দিয়ে, আৰু ইয়াৰ যিটো খোৱাৰ ধৰণ সেইটো আমি যিটো গেৰ ধৰা বুলি কৰোঁ ধানৰ, গেৰ ধৰা সময়লৈকেহে এই পোকটোৱে অনিষ্ট কৰিব পাৰে, মানে গেৰ ধৰাৰ সময়চোৱা আহি গ'লে বা তাৰ পিছৰ পৰ্যায়ত এই পোকটোৰ আক্ৰমণ একদমেই কমি যায়, গতিকে উৎপাদনৰ ফালৰ পৰা সেই পিছৰ পৰ্যায়ত যদি আমি স্প্ৰে' কৰিলোঁ বা যিটো সঠিক সময়ত আমি নিয়ন্ত্ৰণ কৰিব লাগে নিয়ন্ত্ৰণৰ ব্যৱস্থাখিনি ল'লোঁ, পিছৰ পৰ্যায়ত ইয়াৰ ৰিফিল কৰিবৰ কাৰণে ইউৰিয়া টপ ড্ৰেছিং কৃষকসকলে কৰিব পাৰে, আৰু তাৰ পিছৰ পৰা গেৰ ধৰা বা সেউজীয়া অংশ পুনৰ ওলাই আহে গছজোপাত, আৰু সেইকাৰণে বেলেগ পোকৰ অনিষ্টৰ যিটো পৰিমাণ তাক চাই চৰহ পোকৰ অনিষ্ট কৰাৰ পৰিমাণ মানে উৎপাদন অকণমান ক্ষতি তুলনামূলকভাৱে কম ক্ষতি হয়, গতিকে এই ব্যৱস্থাখিনি লৈ ল'লে কৃষকসকলে উৎপাদন মানে অকণমান হয়তো কম পাব পাৰে কিন্তু ইমানো তাৰ মানে উৎপাদন কমি নাযায়। বৰা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ।
আজি তেওঁ আমাক তেওঁৰ মূল্যৱান সময় দিলে আৰু ধানৰ চৰহা পোকক কিদৰে নিয়ন্ত্ৰণ কৰিব পাৰি আৰু কৃষকসকলে এই চৰহা পোকৰ উপদ্ৰৱৰ পৰা নিজৰ কৃষি ক্ষেত্ৰত কিদৰে ৰক্ষা কৰিব পাৰি সেই সন্দৰ্ভত কিছু বহুমূলীয়া কথা আমাক জনালে, গতিকে আমি তেখেতক ধন্যবাদ জনাইছোঁ। ইমানপৰে শ্ৰোতাসকলে প্ৰাসংগিক অনুষ্ঠানত চৰহা পোকৰ উপদ্ৰৱ সন্দৰ্ভত শিৱসাগৰ জিলা কৃষি বিষয়া আশিফ বৰাৰ সৈতে হোৱা কথোপকথনটি শুনিলে। তেখেতৰ সৈতে কথা পাতিলে শিৱসাগৰৰ পৰা আমাৰ সংবাদদাতা মুজাহিদ আলীয়ে। অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে মানসপ্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী প্ৰাসংগিক শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে। নমস্কাৰ। শ্রোতাসকলে অনুষ্ঠান শুনি আছে আকাশবাণী গুৱাহাটীৰ মহাবাহুৰ পৰা মিডিয়াম ৱেভৰ 411.5 মিটাৰত 729 কিলোহাৰ্টজত আৰু FM বেণ্ডৰ 101.6 মেগাহাৰ্টজত।